আজি ভিডিওটো ডিসকাস কৰিবলৈছো ইতিমধ্যে যে এইচএছএলসি এক্সামিনেশন 2021ৰ যে ৰুটিন পকা পালে হে ৰুটিনখন আমি কৰপা আৰু কেনেদৰে আমি ডাউনলোড কৰিব পাৰো মই এই ভিডিওটো ষ্টেপ বাই ষ্টেপ তোমালোকক কৈ যাম আৰু তোমালোকে হে ষ্টেপখিনি ফলো কৰি তোমালোকে নিজে নিজে ৰুটিনখন ডাউনলোড কৰি লব পাৰিবা তেন্তে আহা ভিডিওটো ষ্টার্ট কৰো ৰুটিনখন ডাউনলোড কৰা মাটাতক সহজ এটা উপায় কম তোমালোক প্ৰথমে গুগলত যাবা আৰু টাইপ কৰিবা seva.online.org আৰু মই সোৱা তোমালোক টাইপ কৰিছো আৰু টাইপ কৰাৰ লগে লগে কি হয় তোমালোকে চাবা এইটো টাইপ কৰাৰ লগে লগে আৰু লিংকটো ক্লিক কৰাৰ লগে লগে তোমালোক নতুন এটা পেজলৈ লৈ যাব আছে বোর্ড অফ সেকেন্ডারি এডুকেশনৰ আৰু প্ৰথমতে অপচন দেখা পাইছে HSLC এক্সামিনেশ্যন 2021 ৰুটিনখন প্ৰথমতে অপচনতে আছে তাত ক্লিক কৰাৰ লগে লগে তোমালোকৰ এডৰ ডাউনলোড কৰিব হবলৈ ষ্টাৰ্ট কৰিব আৰু অলপ পিছতে তোমালোকৰ ডাউনলোড হৈ যাব এই সব ডাউনলোড হৈ গ'ল কমপ্লিট এতিয়া তোমালোকৰ তাত ক্লিক কৰাৰ পিছতে তোমালোকৰ বিচৰা এই ৰুটিনখন তোমালোকে পাই যাবা গতিকে তোমালোকে এইখিনি ষ্টেপ ফলো কৰি তোমালোকে ৰুটিনখন ডাউনলোড কৰিব পাৰা গতিকে আজি ভিডিঅ'টো ইয়াতে শেষ কৰিলোঁ কিপ ৱাচিং ইউ কেন লাৰ্ণ